25 নৱেম্বৰ। তোমাৰ সুৰ মোৰ সংগীত, তোমাৰ শব্দ মোৰ অনুভূতি, তোমাৰ আবেগ মোৰ উত্তাপ, মোৰ স্পৰ্শ তোমাৰ নিশ্বাস। তৰাৰ নাচনত চৰাই চিঞৰত আৱিষ্কাৰ কৰিলো তোমাৰ ঠিকনা। তুমি সুখত হাঁহিছিলা, মই দুখত নাচিছিলো। বহুতে থাকি হেৰুৱাইছিল, মই নেথাকি বিচাৰিছিলো। তোমাৰ দুচকুত মই জোনাক দেখিছিলো। অনিশ্চয়তাৰ ভিৰত বিচাৰি ফুৰিছিলো নিশ্চয়তা। প্ৰেমৰ দৈন্যত আওৰাইছিলো ভাল পোৱাৰ কবিতা। জোনবাই বিচাৰি সৰুতে হেৰুৱাই পেলোৱা মই মোক বিচাৰি পালো তোমাৰ হৃদয়ৰ চুবুৰীত। ইমান মিঠা হ'ব পাৰে জোনাক, ইমান মধুৰ হ'ব পাৰে ৰ'দালি, তোমাক কাষত পাই বুজি। আদৰ্শ কাষৰত নে দূৰত মই নাজানো। মই নদীৰ প্ৰেমত পৰিলো, ভাঙিলো ছিঙিলো, নিজক পুনৰ গঢ়িলো। মই থকাৰ বাবে তুমি আছা নে তুমি থকাৰ বাবে মই আছো? এন্ধাৰ জানো গভীৰ হ'ব পাৰে পোহৰৰ অবিহনে? প্ৰতিটো নিশা মই আকাশলৈ চাওঁ তোমাক বিচাৰি। আকাশৰ বিশালতাই দিয়ে ভাল পোৱাৰ সংজ্ঞা। ভাঙিব নিবিচাৰো মই বিশ্বাসৰ সেতু। নিৰ্মাণ কৰো আস্থাৰ দেগল। জোনাকে গীত গোৱা প্ৰতিটো নিশা মই তোমাৰ কাষত থাকিম। মোৰ ওঠৰ গৰাই দিব গাই নামিবা মোৰ তেজৰ নদীত। তোমাৰ ওঠৰ পিয়লাত বাকি দিম মোৰ হৃদয়ৰ। মোৰ শৰীৰে তোমাৰ শৰীৰৰ সৈতে আলাপ কৰিব। নিশ্বাসেৰে বিয়পি পৰিব আকাশ। কোনো শব্দৰ শৃংখল নালাগে সিঁচিবলৈ বুকুৰ জোনাক। লহপহকৈ পাৰিব ভাল পোৱাৰ গুটি। আমাৰ তেজ গোট মাৰি বৰফ হ'ব। বৰফ শিল, শিল ঈশ্বৰ, আমি ঈশ্বৰ হ'ম। আমি ৰোপণ কৰিম বুকুত ঈশ্বৰ উমলা এটা সেউজীয়া পুতলা। সূৰ্যৰ ফালে চাই কথা কোৱা, মই আহি আছো, তুমি সাজু থাকা। অন্য কোনো নদীক নিদিবা তোমাৰ ঠিকনা। অন্য কোনো পক্ষীক নুশুনাবা তোমাৰ হৃদয়ৰ গান। 25 নৱেম্বৰ, মই যাযাবৰ। তুমি মাতিলে মই থাকি যাম। হাতত হাত থৈ চকুত চকু থৈ আৰম্ভ কৰিম এক নতুন যাত্ৰা।